দীপাবলীৰ বজাৰত দীপাবলীৰ বজাৰ বুলি কলে চীনা সামগ্ৰীৰে উভয় নদী হৈ পৰে বজাৰ গ্ৰাহকক বিশেষভাৱে আকৰ্ষণ কৰে চীনা সামগ্ৰীৰে কম মূল্যত চকু সাতমৰা বিভিন্ন ধৰণৰ চমক ভৰা বিভিন্ন ধৰণৰ সামগ্ৰী দীপাবলীৰ বজাৰত চীনৰ পৰা উপলব্ধ হয় আৰু এই চীনা সামগ্ৰীসমূহ কম মূল্যত কিনিবলৈ হেতা ওপৰা লগাই খুচুৰা বিপণীসমূহত গ্ৰাহকে কিন্তু এইবাৰ খুচুৰা বজাৰত কদৰ কমিছে চীনা সামগ্ৰীৰ চীনা সামগ্ৰীয়ে মুখ ঠেকেচা খাইছে এক প্ৰকাৰ ৰঙা চীনক এইবাৰ দেশবাসীয়ে যেন দীপাৱলীৰ এই উৎসৱৰ বতৰতে প্ৰত্যুত্তৰ দিবলৈ সক্ষম হৈছে ব্যৱসায়িক দিশত প্ৰত্যুত্তৰ দিবলৈ সক্ষম হৈছে লোকেল ফৰ ভোকেলৰ উত্থান হৈছে দীপাৱলীৰ বজাৰত য'ত নেকি খুচুৰা বজাৰত এইবাৰ ৰঙা চীনৰ সামগ্ৰীৰ কদৰ হ্ৰাস পাইছে য'ত 1.25 লাখ কোটি টকাৰ লোকচানৰ সন্মুখীন হৈছে চীন নমস্কাৰ প্ৰিয় দৰ্শক মই জয়ন্ত মাধৱ গোস্বামীয়ে আপোনাক স্বাগতম জনাইছোঁ নিউজ 18 অসম নৰ্থ ইষ্টৰ ডিজিটেল লাইভলৈ জনাইছোঁ আপোনালোকক দীপাৱলীৰ শুভকামনা চৌদিশে দীপাৱলীৰ উৎসাহ উদ্দীপনা উৎসাহৰ মধুময় আলোড়ন এই মুহূৰ্তত চৌদিশে ইমূৰৰ পৰা সিমূৰলৈ দীপাৱলীৰ উৎসাহ উদ্দীপনা বিয়পি পৰিছে সমগ্ৰ দেশবাসী বিলীন হৈ পৰিছে দীপাৱলীৰ আনন্দত আৰু এই দীপাৱলী ক'লে চীনৰ সামগ্ৰীৰে উভয় নদী হৈ পৰিছে বজাৰ প্ৰত্যেকবাৰ দীপাৱলীৰ সময়তে দেশৰ বজাৰ ভৰি পৰে চীনা সামগ্ৰীৰে থলুৱাভাৱে উৎপাদিত সামগ্ৰীসমূহে চীনা সামগ্ৰীৰ আগ্ৰাসনৰ বাবে ক'ৰবাতে যেন হেৰাই যায় যথেষ্ট লোকচানৰ সন্মুখীন হ'বলগীয়া হয় থলুৱাভাৱে উৎপাদিত সামগ্ৰী বা বিক্ৰেতাসকল ব্যাপকভাৱে লোকচানৰ সন্মুখীন হয় চীনা সামগ্ৰীৰ সন্মুখত কিন্তু এইবাৰ পৰিৱেশ সম্পূৰ্ণ ওলোটা হৈছে এখন পৃথক ছবি এইবাৰ দেখিবলৈ পোৱা হৈছে লোকেল ফৰ ভোকেলৰ উত্থান দীপাৱলীৰ বজাৰত দেখিবলৈ পোৱা হৈছে আৰু স্বাভাৱিকতে দেশৰ বাণিজ্যিক ক্ষেত্ৰখনত এক ইতিবাচক খবৰ হিচাপে এই মুহূৰ্তত এই খবৰে বিশেষভাৱে চৰ্চা লাভ কৰিছে স্বাভাৱিকতে এক ইতিবাচক খবৰ চীনা সামগ্ৰীৰ আগ্ৰাসন ৰঙা চীনৰ যি আগ্ৰাসন সেয়া সীমান্ততে হওক বা বজাৰ দখলৰ ক্ষেত্ৰতে হওক চীনা সামগ্ৰীৰ যি আগ্ৰাসন সেই আগ্ৰাসন এইবাৰ ৰোধ কৰিবলৈ সক্ষম হৈছে থলুৱাভাৱে উৎপাদিত সামগ্ৰীয়ে আৰু দেশবাসীয়েও এই মূল্যবৃদ্ধিৰ জ্বৰত আক্ৰান্ত হৈ মূল্যবৃদ্ধিৰ জুইত দগ্ধ হৈ হ'লেও এতিয়া চীনা সামগ্ৰী বৰ্জন কৰিছে বিদেশী সামগ্ৰী বৰ্জন কৰি দেশবাসীয়ে থলুৱা সামগ্ৰীৰ প্ৰতি কদৰ প্ৰদৰ্শন কৰিছে বা থলুৱা সামগ্ৰীৰ প্ৰতি কদৰ বাঢ়িছে এতিয়া দেশবাসীৰ স্বাভাৱিকতে এক ইতিবাচক খবৰ এই দীপাৱলীৰ উৎসৱৰ সময়ছোৱাত লাখ লাখ হাজাৰ হাজাৰ কোটি টকাৰ ব্যৱসায় কৰি চীনা সামগ্ৰীয়ে বজাৰ দখল কৰি আহিছিল বিগত সময়ছোৱাত বিভিন্ন ধৰণৰ চমক সৃষ্টি কৰা বৈদ্যুতিক যি লাইট সেই লাইট ক্ৰয় কৰিবৰ বাবে কম মূল্যত সেই লাইট ক্ৰয় কৰিবৰ বাবে গ্ৰাহকে দোকানত ভিৰ কৰে বিপণীসমূহত ভিৰ কৰে এইবাৰ দেশীয়ভাৱে উৎপাদিত আলোকসজ্জা আৰু কদৰ বাঢ়িছে খুচুৰা বজাৰত স্বাভাৱিকতে এক ইতিবাচক খবৰ থলুৱাভাৱে উৎপাদিত ফটকা আতচবাজি সকলোৰে প্ৰতি এই মুহূৰ্তত আকৰ্ষণ বৃদ্ধি পাইছে আৰু মানুহে ক্ৰয় কৰিবলৈ হেতা ওপৰা লগাইছে এই থলুৱাভাৱে উৎপাদিত সামগ্ৰীসমূহ ধনতেৰাছ আৰু ধনতেৰাছৰ পিছত আজি দীপাৱলী ধনতেৰাছৰ পৰাই এই দীপাৱলীৰ বজাৰখনত গ্ৰাহকৰ ভিৰ পৰিলক্ষিত হয় সোণ ৰূপৰ গহনা ক্ৰয় কৰা বিভিন্ন ধাতু ক্ৰয় কৰিবলৈ হেতা ওপৰা লগায় আৰু এই ধৰণৰ এখন বজাৰ এখন যথেষ্ট সম্ভাৱনাপূৰ্ণ এখন বজাৰ এই বজাৰখনত চীনা সামগ্ৰীৰ যি আগ্ৰাসন আছিল বিগত সময়ছোৱাত সেই আগ্ৰাসন এতিয়া এক প্ৰকাৰ নোহোৱা কৰি দিবলৈ সক্ষম হৈছে দেশীয়ভাৱে উৎপাদিত থলুৱাভাৱে উৎপাদিত বিভিন্ন সামগ্ৰীৰে দীপাৱলীৰ খুচুৰা বজাৰত এতিয়া এনেদৰে ব্যাপক হ্ৰাস পোৱা পৰিলক্ষিত হৈছে চীনা সামগ্ৰীৰ কদৰ আৰু কমেও 1.25 লাখ কোটি টকাৰ লোকচানৰ সন্মুখীন হোৱা বুলি ইতিমধ্যে কেন্দ্ৰীয় চৰকাৰৰ তৰফৰ পৰা বিশেষ সংস্থাৰ তৰফৰ পৰা এই তথ্য সদৰি কৰা হৈছে আৰু দেশত লোকেল ফৰ ভোকেলৰ এই উত্থানে অনাগত সময়ছোৱাত দেশীয়ভাৱে উৎপাদিত সামগ্ৰীসমূহক অনুপ্ৰাণিত উৎফুল্লিত কৰি তোলা এই মুহূৰ্তত পৰিলক্ষিত হৈছে ধনতেৰাছৰ পৰা যদি আমি কওঁ ধনতেৰাছৰ সময়ছোৱাত ধনতেৰাছৰ দিনাই দেশত 60,000 কোটি টকাৰ ব্যৱসায় হৈছে
বিশেষকৈ গণেশ লক্ষ্মী কুবেরক পূজা করিবৰ বাবে বিভিন্ন ধরনের বাসর বর্তন, ইলেকট্রনিক ব্যবসায়িক সঁজুলি, ঝাড়ুর পর আরম্ভ করে বিভিন্ন ধরনের ঘরুয়া সামগ্রী মানুষে ক্রয় করেছে। সর্বভারতীয় জুয়েলার্স গোল্ডস্মিথ ফেডারেশনে যে তথ্য প্রকাশ করেছে যে ক্রমবর্ধমান রূপত দাম বাড়িলেও মঙ্গলবারে 20,000 কোটি টাকার সোণ আর 2,500 কোটি টাকার রূপ ক্রয় করেছে গ্রাহকে। এয়া হৈছে বজাৰৰ শেহতীয়া তথ্য। আৰু চীনা সামগ্ৰীৰ কথা আমি ইতিমধ্যে উল্লেখ কৰিছোঁ যে দীপাৱলীৰে সম্পৰ্কিত চীনা সামগ্ৰীৰ বিক্ৰী হ্ৰাস পোৱাৰ ফলত চলিত বৰ্ষত আগ্ৰাসী ৰাষ্ট্ৰখনৰ 1.25 লাখ কোটি টকা লোকচান হোৱাৰ কথা ব্যক্ত কৰা হৈছে। উল্লেখযোগ্য যে কনফেডাৰেশ্যন অৱ অল ইণ্ডিয়া ট্ৰেডাৰ্ছ চমুকৈ CITA এই কথা উল্লেখ কৰিছে। লক্ষণীয়ভাৱে উৎসৱৰ বজাৰত এইবাৰ লোকেল ফৰ ভোকেলৰ শ্লোগানে বিশেষভাৱে প্ৰাধান্য লাভ কৰাৰ কথা উল্লেখ কৰিছে। CAITৰ সাধাৰণ সম্পাদক তথা দিল্লীৰ চান্দনী চক সমষ্টিৰ সাংসদ প্ৰবীণ খাণ্ডেৱালে প্ৰকাশ কৰিছে যে ভোকেল ফৰ লোকেল অভিযানৰ প্ৰভাৱত বজাৰত বিক্ৰী হোৱা অধিকাংশ সামগ্ৰীয়েই ভাৰতত নিৰ্মিত বুলি তেওঁ উল্লেখ কৰিছে। অর্থাৎ দেশীয়ভাবে নির্মিত তথা উৎপাদিত সামগ্রীর প্রতি জনসাধারণের আকর্ষণ বৃদ্ধি পার কথা উল্লেখ করেছে। ধনতেরাসর কি তথ্য প্রকাশ করেছে আমি পুনের জানাব বিচার যে ধনতেরাসর দিনট 24 ক্যারেটর 10 গ্রাম সোণর দাম আছিল 81,730 টাকা। সেইদরে 22 ক্যারেটর 10 গ্রাম সোণর দাম আছিল 77,662 টাকা। আৰু এই সোণ ৰূপৰ বিপণীসমূহত গ্ৰাহকে উবুৰি খাই পৰে, য'ত নেকি সোণ 20,000 কোটি টকাৰ সোণ 25 টন সোণ বিক্ৰী হৈছে ধনতেৰাছৰ দিনটোত, আৰু 2,500 কোটি টকাৰ 250 টন ৰূপৰ সামগ্ৰী ধনতেৰাছ উপলক্ষে সমগ্ৰ দেশত বিক্ৰী হোৱাৰ তথ্য প্ৰকাশ কৰিছে। ছেপ্টেম্বৰ মাহতকৈ অক্টোবৰ মাহত গাড়ী বিক্ৰীৰ পৰিসংখ্যা বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। 50% বৃদ্ধি পালে গাড়ী বিক্ৰীৰ এই পৰিসংখ্যা ছেপ্টেম্বৰ মাহৰ তুলনাত। এই উৎসৱৰ সময়ছোৱাত ধনতেৰাছ দীপাৱলী উপলক্ষে গাড়ী বিক্ৰীৰ যথেষ্ট পৰিমাণে বৃদ্ধি পাইছে। চৌদিশে এক বজাৰত ইতিবাচক প্ৰভাৱ পৰা পৰিলক্ষিত হৈছে। আনহাতে আমি জনাই আছোঁ চীনা সামগ্ৰীৰ কথা, য'ত বিভিন্ন ধরনের সা সঁজুলি, বাসন বর্তন, ইলেকট্রনিক্স, বিভিন্ন ধরনের সঁজুলি সকলোতে চীনা সামগ্রীর আগ্রাসন দেখিলে পোৱা যায়। ইলেকট্রনিক্সর সামগ্রীর ক্ষেত্রতো চীনা সামগ্রীর প্রয়োভর যথেষ্ট বেশি ভারতের বজারত। গতি এই দেশত এইবার ভারতীয় লোককলে চীনা সামগ্রী বর্জন করা পরিলক্ষিত হয়েছে। দেশীয়ভাবে উৎপাদিত সামগ্রী ক্রয় করাত অধিক গুরুত্ব প্রদান করেছে, আর যার বাবে নেকি আগ্রাসী রাষ্ট্রখনের 1.25 লাখ কোটি টাকার লোকসান হওয়ার কথা উল্লেখ করা হয়েছে। প্রধানত ধনতেরাছ আর দীপাবলীর এই বজারখন আগ্রাসী চীনে দখল করে আহিছিল, আর সেই চীনক এইবার এনেদরে দেশীয়ভাবে উৎপাদিত সামগ্রীয়ে উচিত সমুচিত প্রত্যুত্তর দিবলৈ সক্ষম হয়েছে। আর অনাগত সময়ত দীপাবলীর বজারে হোক বা অন্যান্য উৎসবের বজারতে হোক, ভারতীয় সামগ্রী থলুয়াভাবে উৎপাদিত সামগ্রীর কদরে এক ইতিবাচক সঁহারি জনাব। নিবনুয়া সমস্যার জর্জরিত আমার দেশখন, গতি উঠি অহা প্রজন্মই ব্যবসায় বাণিজ্যের আত্মনির্ভরশীল হওয়ার একটা সুন্দর সুযোগ দিব প্রদান করব। আগ্রাসী চীনের এই আগ্রাসন যদি আমার এই বজারেরপরাই রোধ করবা যায়, ইয়াতক আর ভাল কথা, ইতিবাচক কথা আজি দীপাবলীর উৎসবের সময়ত আর একু নাই। আর এই খবরে এইখানে মুহূর্ত লো এক প্রকার মুখ ঠেকেসা খালে দীপাবলীর বজারত রঙা চীনে।